শিৱসাগৰৰ পৰা সোণাৰী দিশত যিটো ৰাস্তা ধুদৰালিৰ অংশটো অসম মালাৰ অধীনত 2022 চনতেই কামটো আবণ্টন দিয়া হৈছিল ঠিকাদাৰক, আৰু দুবছৰত কাম সম্পূৰ্ণ কৰিব লগা আছিল, 5 বছৰ মেইনটেনেঞ্চ কৰিব লগা আছিল। অৰ্থাৎ 2024 চনৰ পৰা 2029 চনলৈকে এইটো ৰাস্তাটো মেৰামতি হ'ব লগা আছিল, কিন্তু আজি 2024 চনলৈকে কামটো সম্পূৰ্ণ হ'ব লগা আছিল। কিন্তু এতিয়া মাত্ৰ 14-15% গোটেই ৰাস্তাটোৰ কামখিনি হৈছে, 18-20 কিলোমিটাৰ যিখিনি আছিলে। সেই গতিকে আজি যিসকল বিভাগৰ অভিযন্তা, ইয়াৰ যিসকলে কামটো মনিটৰিং কৰে আৰু যিজনে কামখিনি কৰিবলৈ পাইছে, তেখেতসকল সকলোৰে লগত এটা আলোচনাৰ ব্যৱস্থা কৰিছিলোঁ। আৰু আমাৰ বিশেষকৈ নগৰ অঞ্চলটোত পানী হৈ আছে সকলো সময়তে, মানুহৰ বজাৰ সমাৰ কৰা দিগদাৰ হয়। বালিঘাটৰ তেল ডিপুৰ ওচৰৰ ৰাস্তাটো বহুত বেয়া হৈ আছে, এনেকৈ গোটেইখিনি, আৰু আমাৰ পানীটো যাতে ওলাই যায় নহ'লে আকৌ আমাৰ অসুবিধা হ'ব, গতিকে গোটেই কথাখিনি আলোচনা কৰিলোঁ। এতিয়া আমাক আশ্বাস দিছে অতি সোনকালে কামখিনি আৰু যথেষ্ট আগবাঢ়ি যাব, আৰু অহা মাহতো আমি চাম, তাৰ পিছৰ মাহতো চাম, আৰু আশা কৰিছোঁ সোনকালে এই অসুবিধাখিনি দূৰ হ'ব। আৰু মাত্ৰ বৰ্তমানে যিহেতু 2 বছৰৰ ভিতৰত মাত্ৰ 14% হ'ল, এইটোৱে দুখ লগা কথা, কিয় ঠিকাদাৰসকলৰ লগত আৰু অধিক কাম ত্বৰান্বিত কৰিবলৈ তেওঁলোকে ব্যৱস্থা নল'লে বিভাগে, এইটো মই নাজানো। কিন্তু আমাৰ ৰাইজৰ প্ৰতিদিনে বাতৰি কাকত, সংবাদ মাধ্যমত এই কথাখিনি ওলাই আছে, আমিও চৰকাৰক বহুত হেঁচা দি আছিলোঁ। এতিয়া নতুনকৈ কাম, যিজন ঠিকাদাৰে বহুতকেইটা কাম লৈছিল, তেওঁ কেইটামান কাম এৰি দিছে বুলি শুনিছোঁ, আৰু সেই গতিকে যিকেইটা তেওঁৰ হাতত কাম আছে তেওঁ সোনকালে কৰি দিম বুলি প্ৰতিশ্ৰুতি দিছে, সোনকালে কামখিনি হৈ যাব বুলি আশা কৰোঁ। তেওঁ অকণমান আৰ্থিক অসুবিধা হৈছে, তেওঁ অন্য এটা ঠিকাদাৰ গোষ্ঠীৰ লগত বুজাবুজি কৰি কামখিনি সোনকালে কৰি এৰি দিয়া কথা কৈছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।